নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আশা কৰোঁ সকলোৱে ভালে আছে। বহুত গৰম, আজি এইকেইদিন গৰম বহুত বেছি পৰিছে। আমাৰ গাঁৱলীয়া এৰিয়াবিলাকত 35ৰ পৰা 37 ডিগ্ৰীৰ ভিতৰত পৰিছে গৰম, আৰু টাউনবিলাকত আপোনাৰ 41 প্লাছ, কিছুমান জেগাত আপোনাৰ 42 হৈছে চাগে। গৰমত চব ফেন চলি আছে, তথাপিও ঘামি গৈছোঁ, ঘাম ওলাইছে। আৰু গৰম হৈছে, এবাৰ বৰষুণো খুব দিলে, বানপানীও হ'ল। তো গৰমৰ পৰা বাচিবৰ কাৰণে মই দুটামান টিপছ আপোনালোকক ক'ম। বিশেষকৈ আপোনালোকে যেতিয়া ৰাতিপুৱা জলপান খাব, নাস্তা কৰিব, ব্ৰেকফাষ্ট, তেতিয়া আপোনালোকে দৈৰ লগত কেইটামান ইলাচি, 2-3 ইলাচি লৈ পেলাই মিলাই পেলাই খাই দিব। দিনটোত আপোনালোকক ডিঙি নুশুকাব, অভাৰ পিয়াহ নেলাগিব, পেটটো আপোনাৰ তিতি থাকিব, সেইটো আপোনালোকে কৰিব পাৰে। দৈৰ লগত আপোনাৰ ইলাচি মিলাই খাব, ৰাতিও খাব পাৰে, দিনতো খাব পাৰে। মোক এজন ভাল ব্যক্তিয়ে কৈছিলে, এইটো খালে মানে আপোনাৰ পিয়াহটো আপোনাৰ কম লাগে, আৰু গৰমৰ পৰা বাচিব পাৰিব। বিৰাট গৰম, টোপনি লাগিছে, ভাগৰ লাগিছে। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক, যাতে মই ভাল ভাল ভিডিঅ' আপোনালোকৰ সেৱাত আগবঢ়াব পাৰোঁ। ধন্যবাদ, জয় অসম।